গুড মৰ্ণিং। আজি বিশ্বকৰ্মা পূজা। সকলো হিন্দু ধৰ্মাৱলম্বী লোকসকলে বিশ্বকৰ্মা পূজাৰ কাৰণে প্ৰস্তুতি চলাই আছে। আমি আহিলোঁ ৰেলৱে কাৰখানা, এইটো ডিব্ৰুগড়ত অৱস্থিত। ইয়াত আহিছোঁ। বিশেষকৈ এই ৱৰ্কশ্বপৰ ভিতৰত সাধাৰণ জনতাই সোমাব নোৱাৰে, কিন্তু আজি বিশ্বকৰ্মা দিন হোৱা হেতুকে ইয়াত আমাক সোমাবলৈ দিছে। আজি 4টা বজালৈকে খোলা আছে, গতিকে আজি চাইছোঁ। ইয়াত বহুত মানুহ, মণ্ডপো বহুত আছে। পূজা মণ্ডপ 5টা নে 6টা তেনেকৈ দেখিছোঁ, ভুল হ'ব পাৰে, তাতকৈও অধিক হ'ব পাৰে। ইমান মানুহ আজি দেখা পাইছোঁ। ইয়াতে বহুত ডাঙৰ আছে ৱৰ্কশ্বপটো। আমাৰ গাঁৱৰ পৰাই কিছু লোকে ইয়াতে কাম কৰে। আমি তেনেকৈ সোমাবলৈ নোৱাৰোঁ, কাৰণ আমাক সোমাব নিদিয়ে। কিন্তু আজিৰ দিনত মেচিনবোৰ, যিবিলাক কল কাৰখানা, সেই সকলোবিলাক চাফা কৰি পেলাই সাধাৰণ জনতাই চাবলৈ বুলি তেওঁলোকে থৈ দিয়ে। গতিকে আজি বহুত মানুহ হৈছে, চাবলৈ আহিছে কেনেকুৱা ধৰণে কি কৰে বা কেনেকুৱা ধৰণৰ মেচিনবিলাক আছে, সেই সকলোবিলাক চাবলৈ মানুহ আহিছে। তাৰ বাদেও প্ৰসাদ খাবলৈ বা খিচিৰি খাবলৈ তেনেকুৱা ধৰণৰ মানুহ আহিছে, আৰু ডান্স কৰিবলৈ, গান গাবলৈ বহুত মণ্ডপ আছে যিহেতু, গতিকে চবেই ফূৰ্তি কৰি আছে। আমিও আহি চালোঁ, ভাল লাগিছে। ৱৰ্কশ্বপটো বাহিৰৰ পৰা দেখা পাই থাকোঁ, কিন্তু ভিতৰত কি আছে নাজানিছিলোঁ। আজি আহি গম পালোঁ যে এই ৱৰ্কশ্বপত আচলতে ইমানখিনি কাম কৰা বস্তুবিলাক আছে, বা ইমানখিনি বস্তুবিলাক যিটো ট্ৰেইনত লগোৱা হয়, সকলোখিনি আছে। আজিহে গম পাইছোঁ। ভাবিলোঁ সৰুকৈ ভিডিঅ' বনাওঁ আৰু ইউটিউবত দিওঁ বুলি। যিহেতু ভিডিঅ' বনোৱা তেনেকৈ মোৰ এক্সপিৰিয়েঞ্চ নাই, তথাপিও আপোনালোকে যদি চাইছে তেতিয়াহ'লে লাইক কমেণ্ট কৰি দিব, আৰু কোনোবাই ইয়াত যদি আহিছিলে তেতিয়াও ক'ব, লগ পাবও পাৰে। বহুত মানুহ ইয়াত ৱৰ্কশ্বপ ডিব্ৰুগড় dong aro ino sini sungni manderang babakan ka railway workshop daude retire ong dong thukinga ha diba saksa dong khoinga wa khai dong ya daude ambience ong ba manja thangode ningra achmat yanu khana gata ba daude manja porigaran sinna matna gata ba aro mukhinya dagaran dong ayo gitu manja lo puja dongani guben sego ne shopping ha shopping salo do nja maina ya pore chpe do na ya workshop pore diba dalni salo Bishwakarma puja manina tumak man dekho ni china gata na man chol ma nan chha bana pi ni ya DIBRUGARH railway workshop pore ta manderang do sekarang dong ingkang thang gata Thela ni sonena